কবিতার শিরোনাম নাটঘর। কবি নলিনীবালা দেবী। আবৃত্তি দীপজ্যোতি দাস। বিফলতা লৈ এই ৰচিলো জীৱন গীতি, হৰি পৰি দুচকুৰ নীৰ। বিশাল বিশ্বত মাথো নয়নৰ লৰে মোৰ, উপচিল সাগৰৰ তীৰ। জীৱন সপোন স্মৃতি দিঠকৰ মৰিচিকা, ছয়ামায়া ছবি সপোনৰ। জীৱনৰ অৱশেষ বিফলতা, হাহুতা জোখমাখ আপোন পৰৰ। কোন মহাশূন্য ভেদি আহিছিলো অকলে, তাকেই বহি ভাবো মনে মনে। বিশাল বিশ্বত আহি পাতিছো কিহৰ খেল, কিনো পালে মানুহ জীৱনে। জীৱন নাটৰ ভাও কতনো কৰিলো হে, কৰি গলো কত অভিনয়। কতজনে কত ৰূপে জীৱনৰ ভাও দি দি ভাঙি গল মাথো হৃদয়। ভাগিল জীৱন নাট, পৰি গল যৱনিকা, পুৱতিৰ তৰাও লুকাল। শূন্য আজি নাটঘৰ, স্মৃতিৰ হলিতা জালি, বহি বহি ৰাতিটো পুৱাল। কত দিন কত ৰাতি কত উৎসৱ গীতি, কত মৰণৰ হাহাকাৰ। ৰূপৰ তুলিকা ধৰি আকৌ নিতেই ছায়াছবি, ফুটি উঠে ৰূপলীলাতাৰ। জীৱনৰ ভাও লৈ লাগিছে বেজাৰ আজি, ভুৱা দেখি লাগিছে ভাগৰ। সাগৰ বালিতে সাজি ধেমালিৰ বালিঘৰ, পাহৰিলো ৰূপ সাগৰৰ। কোন কাৰ জগতৰ, কোন কাৰ মৰমৰ, চকুৰ চিনাকি দুদিনৰ। অসীমৰ ৰূপ তৃষ্ণা, অসীমত বুৰ যাব, খহি গলে জৰি মৰমৰ। ধন্যবাদ।